নমস্কার, আপনি চাই আছে DY365 ডিজিটাল। ফুটবলৰ বিজয় উল্লাস এতিয়া নিমিষতে পৰ্যবেক্ষিত আতংকলৈ। বিজয়ী দলে ৰাজপথতে আনন্দ উল্লাস কৰি থাকোঁতে ভয়ংকৰ অঘটন সংঘটিত হৈছে। বিজয়ী দলটোৰ অনুৰাগী আচলতে আনন্দ উল্লাস কৰি আছিলে, সেই সময়তে ট্ৰাকেৰে মুখতিয়াই নিয়ে সেইসকল অনুৰাগীক। এক ভয়ংকৰ ঘটনা এতিয়া সংঘৰ্ষ সংঘটিত হোৱা পৰিলক্ষিত হয়। মুহূৰ্তৰে গুৰুত্বপূৰ্ণ খবৰ জনাই আছে। ফুটবলৰ বিজয় উল্লাস নিমিষতে পৰ্যবেক্ষিত আতংকলৈ। আৰু বিজয়ী দলে ৰাজপথত আনন্দ উল্লাস কৰি আছিলে, আৰু তাৰ মাজতে ঘটিল এতিয়া ডাঙৰ অঘটন। মেচত বিজয়ৰ অন্তত ফটকা ফুটাইছিল জয়ী দলৰ অনুৰাগীয়ে, আৰু পৰাজিত দলৰ সমৰ্থকে ট্ৰাকেৰে মহতিয়াই নিলে বিজয়ী দলৰ অনুৰাগী। আৰু মাতৃভূমি কাপ টুৰ্ণামেণ্টৰ বাবে কাছাৰৰ ঢলাইত এতিয়া দেখিবলৈ পোৱা গৈছে তীব্ৰ উত্তেজনা। সেমিফাইনেলত বিজয়ী হৈছিল ইছলামাবাদ নামৰ দলটো, আৰু পৰাস্ত হৈছিল লাইলাপুৰ নামৰ প্ৰতিপক্ষ ক্লাব। আৰু আনহাতে ইছলামাবাদৰ সমৰ্থকে ফটকা ফুটাই থাকোঁতেই অঘটন হয়, আৰু পৰাজিত লাইলাপুৰৰ সমৰ্থকে চলাই দিয়ে ট্ৰাক সেই অনুৰাগীসকলক। অনুৰাগীসকলৰ আচলতে এনেদৰে মহতিয়াই লৈ যায়। কিছু দূৰ গৈ পথৰ সমীপত বাগৰি পৰে ট্ৰাকখন, আৰু তাৰ পিছতেই দুয়োপক্ষৰ মাজত প্ৰচণ্ড হতাশতি আৰু শিলাবৰ্ষণ দেখিবলৈ পোৱা যায়। লোমহৰ্ষক আক্ৰমণ প্ৰত্যাক্ৰমণত এতিয়া আহত বহু সমৰ্থক। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে ফুটবল অনুৰাগীৰ মাজত। এতিয়া ভয়ংকৰ ঘটনা, বিজয়ী দলৰ অনুৰাগীক এবাৰ ট্ৰাকেৰে মহতিয়াই লৈ যায় পৰাজিত দলৰ সমৰ্থকসকলে। য'ত বিজয়ী দলে ৰাজপথত আনন্দ উল্লাস কৰি আছিলে, ফটকা ফুটাই আছিলে দলটো জয়ী হোৱাৰ বাবে, আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে পৰাজিত দলৰ সমৰ্থকে ট্ৰাকেৰে মহতিয়াই নিলে বিজয়ী দলৰ অনুৰাগীক, আৰু তাৰ পিছতে প্ৰচণ্ড শিলাবৰ্ষণ হতাশতি। এয়া দেখিবলৈ পাইছে কিমান ভয়ংকৰ পৰিস্থিতি আচলতে বিৰাজ কৰিছে। মাতৃভূমি কাপ টুৰ্ণামেণ্টৰ বাবে কাছাৰ ঢলাই তেতিয়া এনেদৰে উত্তেজনাই বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। ফুটবল অনুৰাগীৰ মাজত এই প্ৰচণ্ড সংঘৰ্ষ হয়, য'ত অনুৰাগীসকলে জয়ী দলৰ যিসকল অনুৰাগী আছিলে তেওঁলোকে আনন্দ উল্লাস কৰিছিলে, ফটকা ফুটাইছিলে, আৰু পৰাজিত দলৰ সমৰ্থকে সেয়া প্ৰত্যক্ষ কৰি আছিলে, আৰু তাৰ পিছতেই ট্ৰাকেৰে মহতিয়া লৈ যায় জয়ী দলৰ অনুৰাগীসকলক। আৰু এই কিছুদূৰ যোৱাৰ পিছতে ট্ৰাকখন ৰাজপথত বাগৰি পৰে, আৰু সেই ঘটনা সংঘটিত হোৱাৰ পিছতেই ভয়ংকৰ পৰিৱেশ, দুই দলৰ অনুৰাগীসকলৰ মাজত, সমৰ্থকৰ মাজত এয়া সংঘৰ্ষ দেখিবলৈ পাইছে। শিলাবৰ্ষণ, হতাশতি, তীব্ৰ উত্তেজনা বিৰাজ কৰিছে। ইয়াৰ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে। লোমহৰ্ষক আক্ৰমণ প্ৰত্যাক্ৰমণ আপোনালোকে দেখিবলৈ পাইছে, কিমান ভয়ংকৰ পৰিস্থিতি দৃশ্যাংশ দেখি অনুমান কৰিছে। এম্বিয়েঞ্চৰ সহায়ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ কিমান ভয়ংকৰ পৰিৱেশ উত্তেজনাই বিৰাজ কৰিছে। কাৰণ দেখিবলৈ পোৱা গৈছে এয়া ফুটবলৰ বিজয় উল্লাস আচলতে কেনেদৰে ভয়ংকৰ ঘটনালৈ পৰিণত হৈছে। বিজয় দলে ৰাজপথতে আনন্দ উল্লাস কৰি আছিলে, আৰু সেই সময়তে ঘটিলে অঘটন, য'ত বিজয়ী দলৰ সমৰ্থকসকল, বিজয়ী দলৰ অনুৰাগীসকলৰ আনন্দ উল্লাস পৰাজিত দলৰ সমৰ্থকে প্ৰত্যক্ষ কৰি আছিলে, আৰু সেই আসহ্য কৰিব নোৱাৰি তেওঁলোকে ট্ৰাকেৰে মহতিয়াই লৈ যায় সেই অনুৰাগীসকলক। আৰু কিছুদূৰ যোৱাৰ পাছতে ট্ৰাকখন ৰাজপথত বাগৰি পৰে, তাৰ পিছতে এই পৰিৱেশ আপোনালোকে দেখিবলৈ পাইছে। দুই দলৰ অনুৰাগীসকলৰ মাজত এনেদৰে এতিয়া লোমহৰ্ষক আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে। শিলাবৰ্ষণ, হতাশতি, প্ৰচণ্ড সংঘৰ্ষ অব্যাহত আছে। ঢলাইত আপোনালোকে দেখিবলৈ পাইছে এতিয়া তীব্ৰ উত্তেজনা। মাতৃভূমি কাপ টুৰ্ণামেণ্টৰ বাবে এই ভয়ংকৰ পৰিস্থিতি, দুই দলৰ অনুৰাগীৰ মাজত প্ৰচণ্ড সংঘৰ্ষ। প্ৰথমে আনন্দ উল্লাসত ব্যস্ত আছিলে জয়ী দলটোৰ অনুৰাগীসকল, আনন্দ উল্লাস কৰি আছিলে, ৰাজপথতে ফটকা ফুটাই আছিলে, কিন্তু সেই দৃশ্য আচলতে প্ৰত্যক্ষ কৰি আছিলে পৰাজিত দলৰ সমৰ্থকে। আৰু কিছু সময়ৰ পাছতেই ট্ৰাকেৰে মহতিয়াই লৈ যায় পৰাজিত দলৰ সমৰ্থকে জয়ী দলৰ অনুৰাগীসকলক, আৰু কিছুদূৰ যোৱাৰ পাছতে ট্ৰাকখন ৰাজপথতে বাগৰি পৰে। আৰু এই ঘটনাৰ পিছতে দুই দলৰ অনুৰাগীৰ মাজত কিমান ভয়ংকৰভাৱে আচলতে আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে আপোনালোকে দৃশ্যখন দেখি অনুমান কৰিব পাৰিছে। তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে
মাতৃভূমি কাপ টুর্নামেন্টৰ বাবে এটা কাছাৰৰ ঢলাই দেখিবলৈ পোৱা গৈছে এই ভয়ংকৰ পৰিবেশ হিলাবৰ্ষণ হতাহতি আক্ৰমণ প্ৰত্যাক্ৰমণ দুই দলৰ লোকৰ মাজত আমি দেখিবলৈ পাইছো দুই দলৰ অনুৰাগীসকলৰ মাজতে আমি সংঘৰ্ষ দেখিবলৈ পাইছো ইসলামাবাদ সমৰ্থকয়ে পতাকা ফুটাইছিলে কিন্তু লাইলাপুৰৰ সমৰ্থকে হে প্ৰত্যক্ষ কৰি আছিলে আৰু সেই আনন্দ উল্লাহ ফলত সহ্য কৰিব নোৱাৰিলে কিছু সময়ৰ পাছতে পৰাজিত দলৰ সেই সমৰ্থকসকলে মুহতিয়াই লৈ যায় ইসলামাবাদৰ সমৰ্থকক আৰু কিছু দূৰ যোৱাৰ পাছতে পথৰ সমীপতে বাগৰি পৰে ট্ৰাকখন আৰু ট্ৰাকখন বাগৰি পৰাৰ পাছত দুই দলৰ সমৰ্থকৰ মাজত কেনে ধৰণৰ ভয়ংকৰ পৰিবেশ কি পৰিস্থিতি হে আপোনালোকে দেখিবলৈ পাইছে আক্ৰমণ চলিছে প্ৰত্যাক্ৰমণ চলিছে এনেদৰে খিলাবৰ্ষণ কৰিছে দুই দলৰ মাজত হতাহতি তীব্ৰ সংঘৰ্ষ আপোনালোকে দেখিবলৈ পাইছে আৰু ইয়া আচলতে মাতৃভূমি কাপ টুৰ্ণামেণ্টৰ বাবে কাছাৰৰ ঢলাইত এই পৰিবেশ তীব্ৰ উত্তেজনা সেমি ফাইনেলত বিজয়ী হৈছিল ইসলামাবাদ নামৰ দলটো আৰু সেই ইসলামাবাদ দলটোৰ যিসকল সমৰ্থক আছিলে তেওঁলোকে আনন্দ উল্লাস কৰিছিলে ফূৰ্তিকে হত্যা ফুটাইছিলে কিন্তু সেই দৃশ্যাংশ আচলতে সেই দৃশ্য প্ৰত্যক্ষ কৰি আছিলে পৰাজিত লাইলাপুৰ দলটোৰ সমৰ্থকসকলে আৰু সেই আনন্দ উল্লাস কৰি থকাৰ সময়তেই ট্ৰাকেৰে মহতিয়াই লৈ যায় অনুৰাগীসকলক পৰাজিত দলৰ সমৰ্থকে আৰু তাৰ পিছতেই এই ভয়ংকৰ পৰিৱেশ দুই দলৰ সমৰ্থকৰ মাজত এবাৰ ফুটবল অনুৰাগীৰ মাজত ভয়ংকৰ সংঘৰ্ষ এই আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত থকা দেখিবলৈ পাইছে তীব্ৰ উত্তেজনাই বিৰাজ কৰিছে হতাহতি ইজনে সিজনক আচলতে ইজনে সিজনৰ গাৰলৈ শিলগুটি নিক্ষেপ কৰাও আমি দেখিবলৈ পাইছোঁ কিমান ভয়ংকৰ পৰিৱেশ হ'ব লাগিব আপোনালোকে দৃশ্যাংশ দেখি অনুমান কৰিব পাৰিছে গতিকে দুই দলৰ মাজত আচলতে ফুটবল খেল হৈছিলে কিন্তু বিজয় হোৱাৰ পাছতে জয়ী দলটোৰ অনুৰাগীসকলে আনন্দ উল্লাসতে তেওঁলোকে ফূৰ্তি কৰিছিলে বা ফটকা ফুটাইছিলে কিন্তু সেই আনন্দ উল্লাস আচলতে প্ৰত্যক্ষ কৰি আছিলে পৰাজিত দলৰ সমৰ্থকে আৰু এখন ট্ৰাকেৰে সেই জয়ী দলৰ অনুৰাগীসকলক মুকতিয়াই লৈ যায় আৰু তাৰ পিছতেই ভয়ংকৰ পৰিৱেশ ট্ৰাকখন বাগৰি পৰে কিছু দূৰ যোৱাৰ পিছতেই কিন্তু সেই দুই দলৰ যিসকল সমৰ্থক আছিলে বা অনুৰাগী আছিলে তেওঁলোকৰ মাজত আমি এই সংঘৰ্ষ দেখিবলৈ পাইছোঁ খিলাবৰ্ষণ অব্যাহত আছে হতাহতি আক্ৰমণ প্ৰত্যাক্ৰমণ তীব্ৰ সংঘৰ্ষ এতিয়া কাছাৰৰ ঢলাই আৰু মাতৃভূমি কাপ টুৰ্ণামেণ্টৰ বাবেই আচলতে এই সংঘৰ্ষ আমি দেখিবলৈ পাইছোঁ তীব্ৰ সংঘৰ্ষ আপোনালোকে দেখিবলৈ পাইছে দুই দলৰ অনুৰাগীৰ মাজত এয়া হতাহতি খিলাবৰ্ষণ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে আচলতে জয়ী দলটোৰ সমৰ্থকসকলক আক্ৰমণ কৰে প্ৰথমে পৰাজিত দলটোৰ সমৰ্থকে এখন ট্ৰাকেৰে মহতিয়াই লৈ যায় সেই অনুৰাগীসকলক পৰাজিত দলৰ সমৰ্থকে আৰু তাৰ পিছতেই এই সংঘৰ্ষ আপোনালোকে দেখিবলৈ পাইছে কিমান ভয়ংকৰ হ'ব লাগিব ফুটবল খেলৰ বাবে এতিয়া তীব্ৰ সংঘৰ্ষ দুয়োটাকৈ দলৰ মাজত ফুটবল অনুৰাগীৰ মাজত আমি ভয়ংকৰ সংঘৰ্ষ সংঘটিত হোৱা দেখিবলৈ পাইছোঁ পৰাজিত দলৰ সমৰ্থকে ট্ৰাকেৰে মহতিয়াই নিলে বিজয়ী দলৰ অনুৰাগীক আৰু দুই পক্ষৰ মাজত প্ৰচণ্ড হতাহতি খিলাবৰ্ষণ এতিয়া অব্যাহত আছে আৰু এই ভয়ংকৰ পৰিৱেশ কাছাৰৰ ঢলাইত আপোনালোকে দেখিবলৈ পাইছে
দিবা।